Vâng, đào rồi nhá. Anh có đào không á? Ồ, đào rồi. Đào rồi, xui xui đi, đào rồi. জীবনত প্রথম বারৰ কাৰণে এতিয়া উঠিম আমি উৰা জাহাজত বহুত বেছি এক্সাইটেড বহুত আশা বহুত সপোন আছিলে আৰু সঁচাকৈ যে পূৰণ হৈছে ইমানেই সুখী হৈছো নহয় আৰু আমাৰ এতিয়া ছিট বিচাৰি বিচাৰি প্লেনৰ ওপৰত ঘূৰি আছো আমাৰ ছিটটো চাগে পাছত আছে সেইবাবে এতিয়ালৈকে পোৱাগৈ নাই কেনেকুৱা লাগিছে সেইটো ক'ব পৰা নাই আৰু ভাগ্য ভাল মই আৰু ভাই ইয়াতে পালোহি কিয়নো অকণমান ভিডিঅ' কৰি ৰাখিছো জীৱনৰ প্ৰথমটো যাত্ৰা আমি বাই বনি মিনি প্লেনত আৰু মানে টিকেটটো ইমান ধুনীয়াকৈ মিলিছে আমি দুজনী একেলগতে খালি বলেনে অকলে পাইছে একো নাই দিয়ক কিন্তু আমি দুইজনী যিহেতু বাই বনি আৰু জীৱনৰ প্ৰথমবাৰ দুইজনী একেলগে যাত্ৰা কৰিছো উৰাজাহাজত মা দেউতাৰ কাৰণেও গৌৰৱৰ কথা গাঁৱৰ কাৰণেও আৰু আমাৰ দেউতাহঁতে আমাৰ পৰা বহুত দুখ কৰি থাকে কাৰণ তেওঁলোকৰ সপোনবিলাক আমি পূৰণ কৰিব নোৱাৰিলোঁ তথাপিও মানে কিবা এটা কৰিব মা দেউতাও কেতিয়াও প্লেনত উঠি নাপালে আৰু সেইবাবে আমি দুজনী কিন্তু একেলগতে উঠিছো বহুত সুখী হৈছো বহুত সুখী হৈছো আৰু সেয়ে আমি এতিয়া উৰিব লৈছো দেই আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰমত ভগৱানৰ কৃপাত মা দেউতাৰ আশীৰ্বাদত আজি আমি উৰিছো দেখাইছোঁ আজি আমি ডাৱৰৰ ওপৰে ওপৰে আকাশৰ ওপৰত ডাৱৰৰ ওপৰত চাওঁ আজি আকাশত উৰিছোঁ জানেনে আকাশৰ ওপৰত নহয় আকাশত উৰিছোঁ আৰু ডাৱৰৰ ওপৰে ওপৰে
আৰু ডাউৰখিনি আগতে দেখিলে কেনেকুৱা মনোভাৱ হয় আৰু আজি চাওক ওচৰেদি ডাউৰৰ ওচৰেদি পাৰ হৈ গৈছো কুকুলা ডাউৰ এয়া চাওক অ' মাই গড অ' ডাউৰ এয়া আইও ডাউৰ হ'ব ডাউৰ ফালি ফালি ডাউৰৰ মাজে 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 আহিছো দেই কি ডাউৰখিনি উৰিছে যে আৰু একদম ডাউৰৰ মানে ডাউৰৰ ফালি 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 আজি গৈ আছো দেই ডাউৰৰ মাজেদি সোমাই ইমান ডাউৰ দেখা পালো কি কম আপোনালোকক ৱাও আমি বৰ তলত পালোহি ন হে অ ঘৰ বহুৱা এনেকুৱা থপা থপি আহি হৈছ আৰু আমি এতিয়া নামিম কিয়নো আহি পাইছোহি মানে ইমানে মজা লাগিলে একদম মানে সময়খিনি ইমান ধুনীয়াকৈ অতিবাহিত কৰিলোঁ পৃথিৱীখনৰ সৌন্দৰ্য ওপৰৰ পৰা আজি দেখা পালোঁ ইমানে ভাল লাগিলে বহুত বেছি ভাল লাগিলে আৰু মানে সময়খিনি কেতিয়া পাৰ হৈ গুচি গ'ল গমকে নাপালোঁ আৰু এইফালে চাওক আহি পালেহি আৰু আমি এতিয়া আহি পালোহি গুৱাহাটীত গুৱাহাটীৰ ষ্টেচন আৰু গুৱাহাটীৰ প্লেটফৰ্মখন মানে বহুতেই বেছি ধুনীয়া ইমান ধুনীয়া প্লেচ আৰু ইয়াত সকলোখিনি সা সুবিধা পোৱা হয় কেনেকুৱা লাগিছে দেখা একদম মজা লাগিছে কি ক'বা আৰু মানে হেৰিটোকে গুৱাহাটী আহি পাইছোঁ কিন্তু ইয়াত এয়াৰপৰ্ট আহি পোৱা নাছিলোঁ কাৰণ ফ্লাইটত অহা নাই আজিলৈকে এইবাৰ প্ৰথম আহিছোঁ গুৱাহাটীলৈকে সেইকাৰণে বহুত ভাল লাগিছে আৰু তুমি কোৱা কিমান কেনেকুৱা লাগিছে বহুত বেছি ভাল লাগিছে আৰু যিহেতু প্ৰথমবাৰে উৰি পাইছোঁ মই আৰু তুমি বাৰু কেইবাবাৰো উৰিছা কিন্তু মোৰ জীৱনৰ প্ৰথমবাৰ আৰু আমাৰ সেইফালে ঠাই ৰখি আছে আৰু ছাৰে ৰৈ আছে আমি এতিয়া আহি পাই গ'লোঁ